নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আইসেট টেকনিক্যাল লৈ আজিও আপোনালোকৰ কাৰণে খুবই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেন্ট এটা ভিডিঅ' লৈ আহিছো সো সকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেন্ট ভিডিঅ' হ'ব হিমন্ত বিশ্ব শৰ্মাৰ অবিহনে আজিৰে পৰা নিৰ্বাচনী প্ৰচাৰ চলাব লাগিব বিজেপিয়ে কিয় নিৰ্বাচন আয়োগে জাৰি কৰিলে এই নিষেধাজ্ঞা তো বিয়ৰসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত গোটেইখিনি বিষয়বস্তু আলোচনা কৰিম মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক নিৰ্বাচনী প্ৰচাৰ চলোৱাত কিয় বাধা প্ৰদান কৰিছে নিৰ্বাচন আয়োগে গোটেইখিনি বিষয়বস্তু আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম সো বিয়ৰসকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তো ভিউয়াৰ্সকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ৰাজ্যত ইমূৰৰ পৰা সিমূৰলৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী শৰ্মাই বাগলোৱা প্ৰতিখন জনসভাতে ৰাইজৰ উপস্থিতি আছিল ব্যাপক আনকি কিছু সমষ্টিত মন্ত্ৰী হিমন্তই প্ৰচাৰ চলোৱাৰ পিছতে খলনি হৈ পৰিছিল দৃশ্যপট পিছে আজিৰে পৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অংশ ল'ব নোৱাৰিব কোনো ধৰণৰ নিৰ্বাচনী সভাত 48 ঘণ্টাৰ কাৰণে নিষিদ্ধ হ'ল হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিলে নিৰ্বাচন আয়োগে শুক্ৰবাৰে সন্ধিয়াৰ পৰা কাৰ্যকৰী হৈছে নিৰ্বাচন আয়োগৰ এই নিৰ্দেশ এই সময়ছোৱাত হিমন্ত বিশ্ব শৰ্মাই কোনো নিৰ্বাচন সম্বন্ধীয় ৰাজহুৱা সভা সমদল ৰেলী ৰোড শ্ব' কৰিব নোৱাৰিব আনকি সংবাদ মাধ্যমত নিৰ্বাচনেৰে জড়িত কোনো বক্তব্যও ৰাখিব নোৱাৰিব সংবিধানৰ 326 অনুচ্ছেদে আয়োগক প্ৰদান কৰা ক্ষমতাৰ যোগেদি দিয়া হৈছে এই নিৰ্দেশনা শৰ্মাই হাগ্ৰামা মহিলাৰীক এনআইএৰ যোগেদি জেললৈ পঠোৱাৰ ভাবুকি প্ৰদান কৰিছিল কংগ্ৰেছৰ অভিযোগৰ ভিত্তিত আয়োগৰ এই পদক্ষেপ আনহাতে ৰাতাবাৰীৰ ইভিএম কাণ্ডত নিলম্বন কৰা হ'ল আৰ্মড স্কট অফিচাৰ লোহিত গোহাই তেওঁৰ লগত দায়িত্বত থকা তিতাবৰ তৃতীয় আৰক্ষী বাহিনীৰ উপপৰিদৰ্শকো নিলম্বন কৰিছে নিৰ্বাচন আয়োগে স্পেচিয়েল জেনেৰেল অবজাৰভাৰে এই সন্দৰ্ভত প্ৰতিবেদন প্ৰস্তুত কৰি আৰ্মড স্কট অফিচাৰৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ পৰামৰ্শ দিছিল তেওঁলোকৰ অপৰাধটো হ'ল তেওঁলোকে পুলিং বিষয়া কেইজনক আধা বাটতে এৰি থৈ গুচি গৈছিল SGOয়ে সেই কেন্দ্ৰটোত পুনৰ মতদানৰ পৰামৰ্শ দিছে আৰু পৰামৰ্শ অনুসৰি ৰিপোল অনুষ্ঠিত হ'ব ইতিমধ্যে প্ৰিজাইডিং অফিচাৰ আৰু পোলিং অফিচাৰক নিলম্বন কৰা হৈছে ৰাতাবাৰীত এপ্ৰিলৰ 1 তাৰিখে বিজেপিৰ প্ৰাৰ্থীৰ পত্নীৰ গাড়ীত ইভিএম উদ্ধাৰ হৈছিল তো ভিউয়াৰ্সকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আপোনালোকে ভিউয়াৰ্সকল নিশ্চয় বুজি পালে কিয় ভিউয়াৰ্সকল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পৰা বাধা প্ৰদান কৰিছে নিৰ্বাচন আয়োগে আপোনালোকে নিশ্চয় গম পালে তো ভিউয়াৰ্সকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি ভিউয়াৰ্সকল আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু ভিউয়াৰ্সকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিউয়াৰ্সকল যদি আপোনালোকে এতিয়ালৈকে আইজেট টেকনিক্যাল নামৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিউয়াৰ্সকল চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিউয়াৰ্সকল আমি যেতিয়া এইটো চেনেলত নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে ভিউয়াৰ্সকল ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় সো ভিউয়াৰ্সকল আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তো ভিউয়াৰ্সকল আজিলৈ আহিছোঁ নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ